ইংৰাজৰ দেশত ভাৰতৰ জয়যাত্ৰা। অভেলত কোহলি বাহিনীৰ ইতিহাস। 157 ৰাণত জয়ী হৈ শৃংখলাত 2-1 অগ্ৰগতি। ইংলেণ্ডৰ বিৰুদ্ধে চলিত 5খনীয়া টেষ্ট শৃংখলাৰ অভেলৰ চতুৰ্থ টেষ্টত জয়েৰে বহুকেইটা অভিলেখ ৰছে টীম ইণ্ডিয়াই। 50 বছৰত অভেলত এয়া ভাৰতৰ প্ৰথম জয়। ইয়াৰ পূৰ্বে অভেলত ভাৰতে খেলা টেষ্ট মেচসমূহৰ ফলাফল আছিল মেচ 13খন, ড্ৰ 7খন, পৰাজয় 5খন আৰু জয় 1খন। ভাৰতে অভেলত 1971 চনত একমাত্ৰ জয় সাব্যস্ত কৰিছিল। অভেলত ইংৰাজ বাহিনীক 157 ৰাণত পৰাস্ত কৰি ভাৰতে আন এক কৃতিত্বও স্থাপন কৰে। 1986 চনৰ পিছত প্ৰথমবাৰৰ বাবে ভাৰতে ইংলেণ্ডৰ বিৰুদ্ধে টেষ্ট শৃংখলাত 2খন মেচত জয়লাভ কৰিছে। ভাৰতৰ এই ঐতিহাসিক জয়ত উৎফুল্লিত দেশৰ প্ৰাক্তন ক্ৰিকেটাৰসকল। শচীন তেণ্ডুলকাৰৰ পৰা বীৰেন্দ্ৰ সেহৱাগলৈ বহুজনে টুইটযোগে উচ্চ প্ৰশংসা কৰে টীম ইণ্ডিয়াক। তদুপৰি অষ্ট্ৰেলিয়াৰ কিংবদন্তী ক্ৰিকেটাৰ শ্বেন ৱাৰ্ন, ইংলেণ্ডৰ মাইকেল ভন আদিয়েও ভাৰতীয় খেলুৱৈৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে। অভেলত টীম ইণ্ডিয়াৰ আছে কেইবাটাও অভিলেখ। ইংলেণ্ডত 3খন টেষ্টত জয়ী হোৱা প্ৰথম ভাৰতীয় অধিনায়ক কোহলি। 24 টেষ্টতে 100 উইকেট লাভ কৰা জসপ্ৰীত বুমৰাই গঢ়ে দ্ৰুততম পেছ বলাৰৰ অভিলেখ। ইংলেণ্ডত সৰ্বাধিক 9টা শতকৰ কৃতিত্ব ৰোহিত শৰ্মাৰ। শাৰ্দুল ঠাকুৰৰ 31টা বলৰ দ্বিতীয় দ্ৰুততম অৰ্ধশতক। শৃংখলাত 2-1 অগ্ৰগতি লাভ কৰা টীম ইণ্ডিয়াই অহা 10 ছেপ্টেম্বৰৰ পৰা মানচেষ্টাৰত 5খন টেষ্টত অৱতীৰ্ণ হ'ব। আত্মবিশ্বাসী ভাৰতীয় দলে শৃংখলাৰ ব্যৱধান 3-1 কৰাৰ বাবে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।